Namaskar. আৰম্ভ কৰিছে ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক এটি বান্ধি শুনাবলৈ লৈছো প্ৰকৃত বন্ধু সেইজন নহয় যিয়ে হিসাব কৰি কথা কয় আৰু প্ৰকৃত বন্ধু সেইজন যিয়ে মন প্ৰাণ খুলি ভাল বেয়া সকলো কথা কয় প্ৰিয় দৰ্শক আজি ইংৰাজী 2023 চনৰ 10 জানুৱাৰী অসমীয়া লেখৰে 1944 হকৰ পৌহ মাহৰ 25 তাৰিখ মঙ্গলবাৰ 1863ত লণ্ডন মহানগৰীত বিশ্বৰ প্ৰথম পাতাল ৰেল সেৱাৰ আৰম্ভণি হয় 1946ত ৰাষ্ট্ৰসংঘৰ প্ৰথম সাধাৰণ অধিৱেশনৰ আৰম্ভ হয় 1883 চনৰ আজিৰ দিনটোতেই লেখক এলেছ কুডু নিকোলাছিছ টলষ্টয় ৰুছৰ জন্ম হয় 2008ত নতুন দিল্লীৰ অটো এক্সপৰ্ট বিশ্বৰ ভিতৰত সবাতোতকৈ সুলভ মূল্যৰ গাড়ী টাটা কোম্পানীৰ 1,00,000 টকীয়া টাটা নেনো গাড়ী প্ৰথম প্ৰদৰ্শন কৰা হয় 1974 চনৰ আজিৰ দিনটোতেই তাৰকা বলিউড অভিনেতা ঋতিক ৰোশনৰ জন্ম হয় 1072ত ৰবাৰ্ট গিস্কাৰ্ডে পাৰ্লেমো দখল কৰে 1901 চনৰ আজিৰ দিনটোতেই বিখ্যাত বঙালী হৰুৎ শিল্পী তিমি ভাৰণৰ জন্ম হয় 1616ত ৰাষ্ট্ৰদূত ছাৰ থমাছ ৰো সম্ৰাট জাহাংগীৰৰ সন্মুখত উপস্থিত হয় 1862 চনৰ আজিৰ দিনটোতেই পিষ্টল উদ্ভাৱক ছ্যামুৱেল কল্টৰ মৃত্যু হয় 1642 চনত ৰজা চাৰ্লছ প্ৰথম লণ্ডনৰ পৰা পৰিয়ালৰ সৈতে অক্সফৰ্ডলৈ পলাই যায় 1908 চনৰ আজিৰ দিনটোতেই নুমাত ছদ্মনামেৰে প্ৰখ্যাত বঙালী লেখক বিনয় মুখাৰ্জীৰ জন্ম হয় 1663ত ব্ৰিটেইনৰ ৰজা দ্বিতীয় চাৰ্লছে ৰাজকীয় আফ্ৰিকান উপনিৱেশৰ প্ৰমাণপত্ৰ প্ৰদান কৰে 1951 চনৰ আজিৰ দিনটোতেই নবেল বঁটা বিজয়ী আমেৰিকান ঔপন্যাসিক চুটিগল্প লেখক আৰু নাট্যকাৰ চিন ক্লেয়াৰ লুইছৰ মৃত্যু হয় 1811ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউ আৰ্লিনছ ৰাজ্যত কলা দাসৰ বিদ্ৰোহ দমন কৰা হয় 1937 চনৰ আজিৰ দিনটোতেই পদাৰ্থ বিজ্ঞানৰ নবেল বঁটা বিজয়ী আমেৰিকান জ্যোতিৰ্বিজ্ঞানী ৰবাৰ্ট উডু উইলছনৰ জন্ম হয় 1815ত ব্ৰিটেইনৰ চিলুনত কেণ্ডিৰ ৰজাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰা হয় 1910 চনৰ আজিৰ দিনটোতেই বাংলাদেশৰ শিশু লেখক মহম্মদ নাছিৰ আলীৰ জন্ম হয় 1824ত ব্ৰিটিছ নাগৰিক জোচেফ এপছডিনে বিভিন্ন ধৰণৰ চিমেণ্ট তৈয়াৰ কৰে 1957 চনৰ আজিৰ দিনটোতেই চিলিৰ নবেল বঁটা বিজয়ী মহিলা লেখিকা গ্ৰেবিয়েল মিষ্টালৰ মৃত্যু হয় 1839ত শ্বাহ প্ৰথমে ভাৰতৰ পৰা ইউকেলৈ আহিছিল 1861ত ফ্লৰিডা আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজ্য হৈ পৰে 1924 চনৰ আজিৰ দিনটোতেই ভাৰতীয় বঙালী অভিনেতা আৰু পৃষ্ঠভূমি গায়িকা সবিতা ব্ৰত দত্তৰ জন্ম হয় 1863ত লণ্ডনত প্ৰথম ছাবৱে প্ৰৱৰ্তন কৰা হৈছিল 1968 চনৰ আজিৰ দিনটোতেই বঙালী অধিবক্তা কলিকতা বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য আৰু জাপান বন্ধু ইণ্ডিয়ান হিচাপে সুপৰিচিত ৰাধা বিনোদ পালৰ মৃত্যু হয় 1899ত হাতীদাঁতৰ উপকূলৰ ওপৰত ফ্ৰান্সৰ নিয়ন্ত্ৰণ স্থাপন হয় 1930 চনৰ আজিৰ দিনটোতেই ভাৰতৰ বলিউডৰ কিংবদন্তী চলচ্চিত্ৰ পৰিচালক বসু চেটাৰ্জীৰ জন্ম হয় 1901ত টেক্সাছৰ তেল কৰ্মীসকলে এক বিশাল ধৰ্মঘট যোগদান কৰে 1901ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ টেক্সাছ ৰাজ্যৰ এটা এলেকাত খনন কৰোঁতে অশোধিত ইন্ধন তীব্ৰগতিত ওলাই আহিছিল 1920 চনৰ আজিৰ দিনটোতেই লীগ অফ নেশ্যনছ প্ৰতিষ্ঠা কৰা হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিষ্ঠাত আজিৰ দিনটো ধন্যবাদ